হ্যালো ফ্রেন্ডস, স্বাগতম জানাইছো মোৰ চেনেললৈ টামি ফুল ASMRলৈ। আজি মই হোমমেড থালিত লৈ আনিছোঁ লোকেল চিকেন কাৰী, বিলাহী টক আৰু ৰহৰ দাইল। তো আওক খানা খাই চাওঁ, ষ্টাৰ্ট কৰোঁ। অলপমান দাইল খাই লওঁ আগতে। বিৰাট টেষ্টি। ভয়ংকৰ টেষ্টি হৈছে দেই খাবলৈ।
চিকেন খাই দাইল খাবলৈ মনেই যোৱা নাই। তো গাইজ, থালি খতম। সঁচাকৈ এইটো লোকেল চিকেন নহয়, এইটো ভয়ংকৰ চিকেন আছিলে, বহুত ধুনীয়া খাবলৈ। চাই থাকক এনেকেই, লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো, আৰু আকৌ আহিম নতুন ভিডিঅ' লৈ নেক্সট সপ্তাহ। তেতিয়ালৈকে বাই বাই।